সমূহ দৰ্শক শ্ৰোতালৈ আমি স্বাগতম জনাইছোঁ আৰু আৰম্ভ কৰিবলৈ লৈছোঁ আমাৰ বিশেষ সাক্ষাৎকাৰ অনুষ্ঠান। এই মুহূৰ্তত আমাৰ ষ্টুডিঅ'ত উপস্থিত হৈছে চন্দ্ৰ সিং ক্ৰ' আৰু তেখেতক আমি আমাৰ মাজত পাই খুবেই সুখী। চন্দ্ৰ সিং নাৱৰীয়া, আপোনাক আমাৰ ষ্টুডিঅ'লৈ আদৰণি জনাইছোঁ। নমস্কাৰ। সৌভাগ্য বুলি ভাবিছোঁ যে এই মুহূৰ্তত আমি আপোনাক কাষত পাইছোঁ। আজি খুবেই শুভ দিন এটা, অসমৰ এটা জাতীয় সংগঠনে, ছাত্ৰ সংগঠনে, তেওঁলোকে এটা খুব ভাল কাম কৰা বুলি আমি অসমৰ সমাজখনে বোধ কৰিছোঁ, যে সাধাৰণতে লোক সংস্কৃতি, লোক কৃষ্টিৰ সৈতে জড়িত মানুহখিনি ক'ৰবাত যেন বাকীবোৰে জীৱনৰ ধামখুমীয়াত, সমাজৰ প্ৰতিযোগিতাত একাষে থৈ ওলাই দৌৰ মাৰে, কিন্তু জনজীৱনৰ প্ৰাণ য'ত লুকাই থাকে, সেই জনজীৱনৰ প্ৰাণ লুকাই থোৱা কৃষ্টি সংস্কৃতিৰ সাধকখিনিক কেতিয়াবা তেওঁলোকে বহিবলৈ চকী এখন দিব সময় নাথাকে, পাহৰি যায়। দুখ লগা কথা, কিন্তু সঁচা কথা, আমি তেনেধৰণে অনুভৱ কৰোঁ। এতিয়া কথাটো হ'ল যে একোখন ৰাষ্ট্ৰৰ, একোখন দেশৰ আত্মা বোলে গাঁৱত থাকে। যদি ৰাষ্ট্ৰ বা দেশখনৰ আত্মা গাঁৱত থাকে, গাঁৱৰ মানুহখিনিৰ মুখ কথাৰ যি গান, যি বিশ্বাস, সেইখিনি কি? সেইখিনি আত্মাৰ ভিতৰৰ আত্মা, সেইখিনিক যিখিনিয়ে আপোনাৰ, যিখিনি মানুহে মনে প্ৰাণে অনুশীলন কৰে, সেই মানুহখিনিক যদি আমি পাহৰি যাওঁ, সি কেতিয়াও সুখৰ কথা হ'ব নোৱাৰে। আৰু ক'ৰবাত আমি মনে প্ৰাণে কামনা কৰোঁ যে সমগ্ৰ অসমত সিঁচৰতি হৈ থকা এই লোককৃষ্টিৰ সাধকসমূহক, তেওঁলোকক তেওঁলোকৰ প্ৰাপ্য সন্মান দিয়ক, যাতে আমাৰ পৰৱৰ্তী প্ৰজন্মই আত্মসন্মানেৰে, গৌৰৱেৰে নিজৰ দেশৰ আত্মাক চিনি পাব পাৰে। সেইকাৰণে আপুনি যি বঁটা পালে, তাৰ কাৰণে পুনতে আপোনাক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এতিয়া আমাৰ উদ্দেশ্যটো হ'ল যে চন্দ্ৰ সিং ক্ৰ' নাৱৰীয়াক আমি আৰু এখন সমাজৰ মাজলৈ লৈ যাওঁ। চুকে কোনে যদি দুজন মানুহে জনা নাই, তেওঁলোকে আপোনাক জানিব লাগিব, আপুনি কিনো কৰিছে সেই বিষয়ে জানিব লাগিব। আজি প্ৰতিমা পাণ্ডে বৰুৱা বাইদেউক আমি জানো, চক্ৰ সিং ক্ৰ'কো জানিব লাগিব, কাৰণ তেখেতে অসমৰ অন্যতম প্ৰাচীন এটা জনগোষ্ঠীৰ মুখৰ মাত কথা, আত্মাৰ কথাক প্ৰকাশ কৰে, অনুশীলন কৰে। আহিছোঁ আপোনাৰ ওচৰলৈ জানিবৰ কাৰণে দুটামান কথা। সেয়া হ'ল, এগৰাকী কাৰ্বি কৃষ্টি সংস্কৃতিৰ সাধক হিচাপে এই মুহূৰ্তত আপুনি আপোনাৰ আৰম্ভণিৰ বিষয়ে কিছু কথা ক'ব নেকি? কাৰণ প্ৰতিটো কথাৰে এটা আৰম্ভণিৰ বিন্দু থাকে, নকৰিব লগা যেন বহুতে অনুভৱ কৰিব লাগে, কিন্তু জানিব খুজিছো যে আৰম্ভণি কেতিয়া, কেনেকৈ কৰিছিলে? এই ক্ষেত্ৰত মই এইটোকে ক'ব খুজিছোঁ, মই মোৰ বয়স যেতিয়া 12 বা 13 বছৰীয়া বয়সত মোৰ পৰম পিতৃ স্বৰ্গীয় চিকাৰীক, মোৰ দেউতাই, মোৰ পিতৃয়ে এজন লোক সংস্কৃতি আৰু লোকগীতৰ সাধক আছিল, আৰু মোৰ দেউতাই তেখেতৰ গুৰুজন মোৰ পেহা হয়, এইটো প্ৰয়াত চাৰ্থী ৰম্পী। তেখেতৰ ওচৰত মোৰ দেউতাই যেতিয়া মোৰ 12 বা 13 বছৰ বয়সৰ সময়ছোৱাত, শৈশৱকালত, দেউতাৰ পৰা, দেউতাই যেতিয়া পেহাৰ পৰা এই গীতসমূহ শিকিছিল, তেতিয়া মই নিচেই দেউতাৰ ওচৰত কাষত আছিলোঁ। যিহেতু সকলোৱে জানে কাৰ্বি জাতিটো অৰ্জুন তুলি কৰা পাহাৰৰ খেতি কৰে, গতিকে কেতিয়াবা মই দেউতাৰ লগত জুমতলিলৈ গৈছিলোঁ বা নিশা তাতে জুমতলিতে থাকোঁ। বিশেষকৈ এই নিশাৰ সময়ত দেউতাই পেহাৰ পৰা এই গীতসমূহ শিকে, তেতিয়া মই নিচেৰ কাষতে থাকি দেউতা আৰু মোৰ পেহাই যেতিয়া গীতসমূহ গোৱা আৰম্ভ কৰে, মই জুই হলত মই জুই জ্বলাই দিওঁ। তেওঁ কাৰ্বিৰ সমাজত এইটো পৰম্পৰা হিচাপে আহি গৈছে, যিকোনো এটা কৰিবলৈ গ'লে প্ৰথমতে মদটো খায়, মদ এঢোক খালেহে মানে গীতে হওক
বা কথায় হোক আরম্ভ করা হয় তেতিয়া মই মত বাকি দিছিল দুজনক তেতিয়া তেতিয়াই মোৰ প্ৰথম আৰম্ভ যেতিয়া পেহাই দেউতাক গীত শিকাইছিল ইমান এটা সুন্দৰ আমাৰ লোকগীতৰ সুৰ অনমূল অন্তৰত সোমাই গৈছিলে তাৰ পৰ্যায়ক্ৰমে মই আহি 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 যেতিয়া মোৰ বয়স 15 বছৰ হ'ল তেতিয়া মই মোৰ নিজৰে গাঁও এখন যাত্ৰা পাতি আছিল ঠং নকবে যাত্ৰা পাতি ঠং নকবে ঠং নকবেটো এজন বীৰ কবিসকলৰ বীৰ সেই বীৰৰ নামত লৈ পেলাই এটা নাটক পাৰ্টি খুলিছিলো আমি সেই সময়ছোৱাত মই এফালে নাটকো কৰিছিলো আৰু দেউতাৰ পৰা এই আমাৰ লোকগীত লোক সংস্কৃতিও শিকিছিলো গতিকে মই শৈশৱ কালতে দেউতাৰ পৰা মই জ্ঞান পাইছিলো লোকগীতৰ সুৰ লোকগীতৰ কথা লোক সংস্কৃতিৰ কথা আনফালে মোৰ পূজনীয় আমাৰ যিটো মাতৃ কাচাং ৰং পিপি মোৰ নিজৰ মাতৃয়েও মোক বহুত উৎসাহ দিছিলে মোৰ মনত এনেকুৱা যে সোমোৱাই দিছিলে বোলে মোক বাবু বুলি মাতে দেই মৰমতে মোক বাবু বুলি মাতে চন্দ্ৰ বুলি নামাতে বোলে তুমি বাবু তুমি চিন্তা কৰা বহুত পলিটিচিয়ান মানুহ হৈছে বহুত ইলেকশ্যন খেলিছে বহুত মিনিষ্টাৰ হ'ল বহুত এম এল এ এম পি হ'ল কিন্তু তেওঁলোকে এম পি এম এল এ শেষ হৈ যোৱাৰ পাছত তেওঁলোকৰ কোনো চিন্তাৰূপ নাথাকে গতিকে তুমি জাতিটো যদি জীয়াই ৰাখিবলৈ হ'লে আমাৰ কাৰ্বিসকলৰ বহুত পুৰণা পুৰণা আমাৰ লোকগীতসমূহ আছে লোক সংস্কৃতিসমূহ আছে তোমালোকে নতুনকৈ উঠি অহা যুৱকচামে যদি এইবিলাক যদি নধৰে কাৰ্বি জাতিটো শেষ হৈ যাব কিন্তু মোৰ মাজনী অশিক্ষিত কোনোদিন মানে স্কুলৰ বাৰাণ্ডাত নোযোৱা মোৰ মাতৃ কিন্তু ইমান এটা ডাঙৰ চিন্তা যে কৰিছে যে মোৰ অন্তৰ যে সোমাই দিছে এইটো সেইটো হৈছে মোৰ আৰম্ভ মোৰ সংস্কৃতি বা লোকগীতৰ মোৰ অন্তৰত যিটো আমি যিটো সোমাই লৈ গৈছে আপ্লুত হৈ গৈছে তাৰ পৰা আৰম্ভ কৰি মই 72ৰ পৰা অলপতে ক'লো মই 1972 চনৰ পৰা 88 চনত মই নাটক কৰিছিলোঁ সেই নাটক কৰি থকা অৱস্থাত বাকী সময়ত মই লোকগীত আৰু লোক সংস্কৃতি মই শিকিবলৈ মই চেষ্টা কৰিছিলোঁ যাৰ ফলত আহি আহি 1992 চনত কাৰ্বি কালচাৰেল ছ'চাইটি বিশেষকৈ কাৰ্বি সাংস্কৃতিক সমাজত আমাৰ বকুলীয়া মণ্ডল এই কমিটিখনৰ মোক সভাপতি দায়িত্ব দিলে 1992 চনৰ পৰা 1996 চনলৈকে মই মাণ্ডলিক সভাপতি হিচাপত আছিলোঁ তাৰপিছত 1997 চনৰ পৰা 2000 চনলৈকে মই সাধাৰণ সম্পাদক হৈছিলোঁ কাৰ্বি কালচাৰেল ছ'চাইটিৰ আৰু 1907 চনৰ পৰা আজি তাৰিখলৈকে মই কাৰ্বি কালচাৰেল ছ'চাইটিৰ সভাপতি হিচাপে বৰ্তমান মই কাৰ্যনিৰ্বাহ কৰি আছোঁ এইখিনি মই সংস্কৃতিৰ আৰম্ভণি আৰু এইখিনিতে মই কিছু হ'লেও মই জ্ঞান পাইছোঁ শেষত মই আমাৰ এটা কাৰ্বি এটা নীতি আছে এটা নিয়ম আছে গুৰু যদি নাথাকে আমাৰ কাৰ্বি লোকগীতসমূহ হকে যে হকে হকে বিহকে গাবও নোৱাৰে সেই লৈ পেলাই মোৰ তেতিয়া মোৰ মোৰ দেউতাৰ মই গুৰু মাননীটো মই দিব নোৱাৰিলোঁ গুৰু দক্ষিণাটো মই দিব নোৱাৰিলোঁ কিন্তু মোৰ যি আপোন ভিনী মোতকৈ বহুত ডাঙৰ বৰ্তমান তেখেতে অসুখ হৈ আছে অসুস্থতাত আছে মই ঈশ্বৰৰ ওচৰত কামনা কৰিছোঁ যাতে মোৰ ভিন্ন সোনকালে আৰোগ্য হওক মোৰ ভিনী লংকি ৰংপিৰ পৰা মই পুনৰ আমাৰ এই লোকগীত লোক সংস্কৃতি জানিবৰ কাৰণে মই মই আপ্ৰাণ চেষ্টা কৰিছিলোঁ ৰংপি ৰংপি তেখেতক মই গুৰু দক্ষিণাও দিলোঁ এতিয়া মুকলিভাৱে মই কাৰ্বি লোক সংস্কৃতিৰ ক্ষেত্ৰত মই লিখাই হওক বা বিভিন্ন মেল মিটিঙতে হওক বিভিন্ন অনুষ্ঠানত মই গাব পাৰোঁ তাৰ বাবে মই মোৰ গুৰু লক্ষী ৰূপী মই ধন্যবাদ জ্ঞাপন কৰিছো কেইটামান গুৰুত্বপূৰ্ণ কথা ওলাল গুৰুত্বপূৰ্ণ বুলি মই এইকাৰণেই কৈছো আপুনি আপোনাৰ পিতৃ মাতৃৰ কথা ক'লে
পিতৃগুরু মাতৃগুরু শিক্ষাগুরু দীক্ষাগুরু নহয়নে? যে গুরুর প্রয়োজনীয়তা আজি আছে, আগে আছিল আর ভবিষ্যতেও থাকিব, গুরু লাগিব, কিয়নো গুরুয়ে দিকদর্শন করে। জুমতলিত আপনি নিশা কটাইছিলে কেতিয়াবা, জুমতলির দিনত বা জুমতলিখনের রাতি আপনি সেই গীত মাতবুর শুনেছিল দেউতার মুখত, বেহার মুখত? আর মার কথা কলে যে মার আনুষ্ঠানিক শিক্ষা না থাকিব পারে, মা এখন বিদ্যালয় মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ের শিক্ষা সার্টিফিকেট খন না থাকিব পারে, মানপত্রখন, কিন্তু মার আছিল আত্মর জ্ঞানখিনি। মোর এইখিনিতে এটা কথা যোগ দিব মন গেছে, সেয়া হয়েছে যে আজি ধরক আপনার পদ্মশ্রী আমার প্রতিমা পাণ্ডে বৰুৱা সোঁৱৰণী বঁটা দিলে, এটা সময়ত গৌরীপুরের রজা, গৌরীপুরের জমিদার সেই প্রতিমা পাণ্ডে বৰুৱাৰ দেউতাকে কৈছিলে যে তুমি এই খাটি খোৱা মানুহখিনির মুখর গান মনের কথাখিনি গোয়া অনুশীলন করা, যদি তুমি নকৰা তেতিয়ালে সেয়া কোনে করব? আর মায়ে আপনাকে কৈছিলে যে তুমি এইখিনি দায়িত্ব কান পাতি লওয়া, কিয়নো রাজনৈতিক ওলাব, আন সমাজকর্মী ওলাব, কিন্তু তেওঁলোকর নাম বা সোঁৱৰণী হয়তো না থাকিব, কালের সুতোত উঠি যাব। খুবই ভাল লগা কথা। এতিয়া আকৌ আহিছো জনগোষ্ঠীয় সমাজ আৰু প্রকৃতির মাজত একটা বিশেষ ধরনের সম্পর্ক আছে, খুব উচর সম্পর্ক। আজি আপনি মোটকে বেশি অনুভব করব যে প্রতিটি জনগোষ্ঠীর কাপড়বুর রঙিন, কেননা সেউজীয়া পাটর সেউজীয়া খিনি, শিমলুর রঙা খিনি, আন্ধারের কলা খিনি, সরিয়হ ফুলের হালধিয়া খিনি লৈ আহে, আর একদরে গান মাত এইবুর আপনার লৈ আহে তেওঁলোকে। কথা প্রসঙ্গত আপনি মদর কথা কৈছিলে, হরলাং সংসার রেসো এদিন চিন্তা করেছিলেন যে এই কার্বি মানুষখিনিক ফুর্তির কারণে অবসর সময় কি দিয়া যায়, নহয়নে কথাষাৰ? আর সেয়া জনগোষ্ঠীয় সমাজের কারণে নিচাহর সামগ্রী নয়, খাদ্যর একটা ভাগ। জনগোষ্ঠীয় লোক সকলে যেটা সেয়া গ্রহণ করে বেশি নম্র হয়, বেশি ভদ্র হয়, নহয়নে কথাষাৰ? এয়া হল জনগোষ্ঠীয় সমাজের সৌন্দর্য। মোর সুদিব মন গেছে আপনার যে যেতিয়া আপনি রাতে জুহালত জুই ধরে উচরতে কোরবাত দেউতা থাকে বা পেহা থাকে, গানবুর শুনে, কোরবাত সেই শুনা গান এটা মনত পড়ে নে আপনার? যদি আপনার কোনোবাই কয় আচ্ছা কোকসুন সেই রাতে যে আপনার গানটা শুনেছিলে, যেটু গান শুনে আপনি বহুত কিবা কিবি কল্পনা করেছিলেন, অকনমান গাই দিয়কসুন। তাহলে এনেকুৱা এটা গীত আছে, হয় প্রথমত আমি গীত আরম্ভ করো, কার্বির সমাজত গীত কেতিয়া আরম্ভ হয়েছিল? আচ্ছা, কোনো এটা কৃষ্টি সংস্কৃতি করা কোনো এটা সৌন্দর্য নির্দেশন হল, তুমি যা। সে লৈ পেলাই রাংসিনা সার্পয়ে তেখেতর পুত্র পুত্রদয় সিংমিরজেং আর লংমিরজেং পৃথিবীত নমায় সেই সিংগজেং লংবিরজেং লংবি চিদু ক্লেং সার্প জুমতলিতর জিরসং বলে কয় জুমতলিতে, তাতে দুজন গল। গতি সেই গীতখিন এনেকা ধরনের এই লংবি চিদু ক্লেং সার্প। আচ্ছা, মানুষ আচ্ছা, একটা জিরসংর দলপতি, মানে দল দল বান্ধি খেতি করে, সেই দলরে দলপতি। আচ্ছা, গতি গীত খিনি এনে মোজালান রাংলো পিরবি চুকাং ডোগাকো কার্বি কাবেলুন তোমো সীতা সংসার পরে চো চরণাম যা দীপা মে ও নাং তুম মিরিজেং মুসো সোলো নন কির্বি রং সো সো সি কার্বি নিম্র কমকে চো দাম কুঙা পাগলো পাপ
পাপো কাদেং ভাং মেচো সিথা সংসার পরেচো নাং তয় মিরিজেং মুসোসো নাং তয় মিরিজেং মুসোসো এনে ধরো গীত কিন্তু বহুত লম্বা আছে হয় দীঘ লাগে গীত খুব সমুকৈ যদি অর্থটো এই অর্থ এইটোৱে হৈছে যে সংসাৰী চিব কলে যে পৃথিৱীত আমি কাৰ্বি সৃষ্টি আমি কৰিলোঁ মানুহ সৃষ্টি কৰিলোঁ কিন্তু তেওঁলোকক আমি কৃষ্টি সংস্কৃতি গীত আমি সৃষ্টি কৰি দিয়া নাই আমি স্বৰ্গত আমি ঈশ্বৰসকলে যেনেকৈ আমি কৰিছিলোঁ কিন্তু পৃথিৱীত থকা মানুহখিনি আমি এইটো কৰিব পৰা নাই গতিকে তেওঁলোকে যিয়ে নহওক তেওঁলোকে মানুহ তেওঁলোকে কিবা এটা উৎসৱ পাতিব খোজে কিন্তু কোনো গীত মাত নাই তাৰে আমাৰ এই নদীৰ যিটো নদীৰ যিটো পানীৰ এই কল কলনি তাৰ শব্দ এই গছৰ পৰা যেতিয়া বতাহটো মাৰে তাৰে শব্দৰ লগত তাল মিলাই মিলাইহে কোনোবা নাচিছিল কোনোবা হিহি হাঁহ হাঁহ কৰিছিল তে হে লৈ পেলাই তোমালোকে পৃথিৱীত যোৱা কাৰ্বিৰ সমাজত যোৱা গীত মাত তোমালোকে শিকাই আহা হে লৈ পেলাই লংবি চিডু ক্লেংচাৰ্পো তেওঁলোকে এটা জুম তুলি আছিলে তেওঁলোকে দল বা দল বান্ধি তেওঁলোকে খেতি কৰিছিল যাক কয় আমি জিৰচং আছে জিৰচং জিৰচং সেই জিৰচঙতে আমাৰ ৰাংচিনা চাৰ্পো পুত্ৰদয় সিং মিৰিজেং আৰু লং মিৰিজেং আহি তেওঁলোকক গীত মাত শিকাই সেই লংবি চিডু ক্লেংচাৰ্পোৱে সেই গীত মাতসমূহ তেওঁলোকে গ্ৰহণ কৰিলে যাৰ ফলত আজিৰ তাৰিখলৈকে আজিৰ এই নতুন পৃথিৱীত নতুন সমাজখনকো আমি লোকগীত লোক সংস্কৃতি বুলি আমি ক'বলৈ আমি সক্ষম হৈছো সেইখিনিতে বাহ কিমান ভাল লগা কথা আপুনি যিটো গীত এই মুহূৰ্তত পৰিৱেশন কৰিলে সেই গীতটো কোনো বিশেষ ব্যক্তিয়ে লিখা নে মুখ বাগৰি অহা বাৰু এইটো মুখ বাগৰি অহা আচ্ছা কিন্তু এখন এইকাৰণে মই ক'ব খোজো দেই কাৰ্বিৰ সমাজত অতীতত কোনো শিক্ষা নাছিল কোনো লেখা পঢ়া নাছিলে কিন্তু আমাৰ কাৰ্বিৰ যিসকল পূৰ্বপুৰুষ আমাৰ সংগীত সাধকে হওক বা সংস্কৃতিৰ সাধকে হওক তেওঁলোকৰ সংবেদনশীলতা বহুত বেছি তিনি ঘণ্টা চাৰি ঘণ্টালৈকে গোৱা গান কেনেকে যে মুখস্থ যে কৰি লয় কিন্তু আজি এই ক'বলৈ গ'লে আজি এশ ডেৰশ বছৰতে আমাৰ শিক্ষা পোহৰটো আহিছে আমাৰ সমাজত আজি তাৰিখলৈকে আমি কমপ্লিট কৰিব পৰা নাই কিন্তু কিছুমান এনেকুৱা বয়সস্থ বুঢ়া মেথাবিলাক আছে তেওঁলোকৰ ওচৰত সেইখন মই সদায় চাপো তেওঁৰ ওচৰত মই যাওঁ সেইখন যিখিনি পায় মই লিখিত আকাৰে মই প্ৰকাশ কৰিবলৈ মই যত্ন কৰিছো আৰু ইতিমধ্যে মই এখন কিতাপ লিখি উলিয়াইছো আৰু দুটা কিতাপ সম্ভৱ অহা জানুৱাৰী মাহত নহ'লে জানুৱাৰী মাহৰ পিছত মই উলিয়াম যিখিনি মই পাইছো বিশেষকৈ আমাৰ কাৰ্বি সমাজত বিয়া বাৰু হ'লে আমি গীত মাত নোহোৱাকৈ আমি কিন্তু বিয়া বাৰু হ'ব নোৱাৰে আৰু যিসকল মৃত্যু হ'ব যিবিলাকে মৃত্যু হয় সেই মৃত্যুবিলাকক সৎকাম কৰিবলৈ হ'লে আমাৰ গীত মাত লাগিবই যাক কয় কাছাৰহীল কাছাৰহীল কিন্তু এই কাছাৰহীৰ ক্ষেত্ৰত মই ইমান জ্ঞাত নহয় তথাপিতো আমাৰ ইয়াত কাৰ্বিৰ সমাজত এটা নতুনকৈ ৰাচিংজা আচং বুলি আছে তেওঁলোকে বহুত যত্ন কৰিছে আৰু সেই ৰাচিংজা আচঙে মোক এটা উপদেষ্টা হিচাপে মোক লৈ লৈছে গতিকে আমি কেনেকৈ সংৰক্ষণ কৰিব পাৰোঁ লিখিত আকাৰে সেইলৈ আমি এটা প্ৰয়াসটো চলি আছে এইখিনি হয় এয়া এনেধৰণে কথাবোৰ ওলায় কথাত কথা বান্ধ খাই থাকে এতিয়া কথাষাৰ হ'ল যে এগৰাকী কাৰ্বি কৃষ্টি সংস্কৃতিৰ সাধক হিচাপে আপোনাক এটা সংগঠনে এখন সমাজে আপোনাক আদৰণি জনালে নিঃসন্দেহে যদি মোকো জনালেহেঁতেন ময়ো সুখী হ'লোহেঁতেন আপুনি অনুভৱ নকৰেনে যে এই মুহূৰ্তত আমাৰ যিখন ৰাজ্য বা আমি দেশ বুলি কওঁ অসম দেশ এইখন এদিন বৰ অসম আছিলে বৰ অসমখনত বিভিন্ন কাৰণত আমি কাৰণবোৰ জানো অলপ অলপ মেঘালয় মিজোৰাম মণিপুৰ ত্ৰিপুৰা নাগালেণ্ড অসম এনেকৈ সাত টুকুৰা হ'ল অসমখনৰ ভিতৰত যিখিনি ৰৈ গ'ল সেইখিনিৰ ভিতৰতে আকৌ কোনোবাই কৈছে নাই ভগাই দিয়া এই টুকুৰা মোকো লাগে তেনেকৈ ধৰক ৰাজ্য বিচাৰিছে কোনোবাই ৰাজ্য পোৱা নাই আন এটুকুৰা বিচাৰিছে এনেধৰণৰ বিভেদবোৰৰ
কারণ এগারি সাংস্কৃতিক কর্মী হিসাবে কি বলে ভাবে আপনার দৃষ্টি এই যে আমি কোরবাত আঁতরি আছো ইয়ার কারণ যদি সুধে আপনার যে আপনি কোকসুন কি বলে কব আপনার মতে কেন একাত্র বহুত জটিল কবলে গেলে কিন্তু কবলে বাধ্য হয় বহুতে অটোনমাস স্টেট বিচারিছে বহুতে অসমৰ ফালৰি কাটি গুচি যাব বিচাৰিছে কোনোবাই 50-50 আসাম বুলিও ডিমাণ্ড কৰিছে তেওঁলোকৰ ডিমাণ্ড কৰা তেওঁলোকৰ ৰাইট আছে এইটো কৰিব তাত মই ক'লো একো নাথাকে কিন্তু এটা কথা কৈছে অলপত আপুনি ক'লে এটা সময়ত বৰ অসম আছিল কিন্তু এতিয়া বৰ অসমৰ ঠাইত এটা ক্ষুদ্ৰ অসম হ'ল সেইটো দুখৰ কথা মই কিছুমান মেল মিটিং মই সেইটো কওঁ যে স্বৰ্গদেউ চুকাফাই বৰ অসম গঢ়িলে তাৰ মাজৰখিনি যি শাসন চলালে সেই শাসন চলোৱাবিলাকে কিন্তু খণ্ড বিখণ্ড অসম কৰি দিলে এইটো বহুত পৰিতাপৰ কথা এই ক্ষেত্ৰত মই ক'ব খোজো যে নহওক এই ৰৈ যোৱা অসমখন কেনেকৈ আমি সুস্থ অসম গঢ়িব লাগিব এই ক্ষেত্ৰত আমি আপোনাৰ চেষ্টা চলাব লাগিব সেইকাৰণে মই আজি প্ৰতিমা পাণ্ডে বৰুৱা এই বঁটা গ্ৰহণ কৰি মই মোৰ এটা অনুভৱ আহিছো মই অনুভৱ কৰোঁ যে সদৌ অসম ছাত্ৰ সন্থাই যি পদক্ষেপ লৈছে সেইটো আদৰণীয় মই ক'ব খোজো সদৌ অসম ছাত্ৰ সন্থা অসমৰ বৰপুত্ৰ অসমৰ বৰপুত্ৰ হিচাপে তেওঁলোকে যি কৰ্তব্য পালন কৰিছে সঁচাকৈ ই প্ৰশংসনীয় কাৰণ ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীসমূহৰ কৃষ্টি সংস্কৃতি জীয়াই ৰখাৰ স্বাৰ্থত বা ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীৰ যিসকল সংস্কৃতি কৰ্মী আছে সংস্কৃতিৰ সাধক আছে তেওঁলোকক সসন্মানেৰে যিটো যাচিলে এই ক্ষেত্ৰত মই ক'ব খোজো আহিবলগা দিনবোৰত সাংস্কৃতিক সমন্বয়েৰে সাংস্কৃতিক মহামিলনৰে সাংস্কৃতিক এনাজুৰিৰে এখন অসম আমি পুনৰ বৰ অসম গঢ়িব পাৰিব বুলি মই ক'ব খোজো অন্যথা যদিহে ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীসমূহৰ যি সমস্যাৱলী কৃষি সংস্কৃতিয়ে হওক বা ৰাজনৈতিক ক্ষেত্ৰতে হওক সামাজিকৰ ক্ষেত্ৰতে হওক অৰ্থনৈতিক ক্ষেত্ৰতে হওক যদিহে অসমৰ বৰপুত্ৰই হওক অসম চৰকাৰে হৈছে অসমৰ দেউতা হয় অসম সাহিত্য সভা হৈছে অসমৰ বৰ দেউতা মই এইটো ক'ব খুজিছো এওঁলোকে চিন্তা কৰিব লাগিব আৰু আঁকোৱালি ল'ব লাগিব ক্ষুদ্ৰ ক্ষুদ্ৰ জনগোষ্ঠীসমূহৰ সমস্যাসমূহ তেওঁলোকে চিন্তা কৰিব লাগিব কিহৰ কাৰণে অটোনমাছ ষ্টেট বিচাৰিবলগীয়া হ'ল কিহৰ কাৰণে 50-50 আসাম ডিভাইড আসাম ক'বলগীয়া হ'ল কিহৰ কাৰণে অসমৰ পৰা ফালৰি কাটি যাবলগীয়া বিচাৰিছে এই সমস্যাসমূহ কিন্তু চিন্তা কৰাৰ প্ৰয়োজন আছে তেওঁলোকে নিশ্চয় কিবা এটা কাৰণ আছে সেই কাৰণসমূহ যদি সেই সমন্বয়েৰে যদি সমাধান কৰিব খোজে তেতিয়াহ'লে কোনেও অসমৰ পৰা ফালৰি কাটি গুচি যোৱাৰ ইচ্ছা নাথাকে আৰু মই এজন সাংস্কৃতিক কৰ্মী হিচাপে মই সেইটোহে ক'ব খোজো বাহ আপোনাৰ কথাষাৰত আপুনি খুব বুদ্ধিদীপ্তৰে আপুনি কথাষাৰ উপস্থাপন কৰিলে আপুনি বহুত ক'লে একো নক'লে কিন্তু বহুত কোৱা যেন হৈছে অসম সাহিত্য সভাৰ কথা ক'লে সদৌ অসম ছাত্ৰ সন্থাৰ কথা ওলাল বা ৰাজ্য চৰকাৰখনৰ কথা ওলাল লগতে এষাৰ কথা ওলাল যে কিয় তেওঁলোকে আঁতৰি যাব খোজে নিজাকৈ এটা ঘৰ বান্ধিব খোজে এইটো বিচাৰ কৰিব লাগিব আৰু সেয়া বিচাৰ কৰিব লাগিব সহৃদয়তাৰে কৃত্ৰিমভাৱে নহয় প্ৰতিটো জাতি জনগোষ্ঠী লগ হৈহে অসমখন হৈছে যেনেকৈ এখন বেৰ এচপৰা ইটাৰে গাঁথা হয় আৰু যদি তাৰে এচপৰা ইটা এৰুৱাই দিয়া হয় তলৰ পৰা তেতিয়াহ'লে সেইখন বেৰ থিয় হৈ থাকিব নোৱাৰে আকৌ সৰুতে আমাক এটা সাধু কথা কৈছিলে যে বুঢ়াই গোটেইকেইটা পুতেকক মাতি আনি এডাল এডাল খৰি দিলে ভাঙিব দিলে ভাঙি দিলে সকলোৱে আটাইকেইডাল গোট খুৱাই ক'লে এতিয়া ভাং তেতিয়া আমাক নীতি শিক্ষা দিছিলে আমি ক'ৰবাত যদি একলগ হৈ থাকোঁ তেতিয়াহ'লে কিন্তু আমি শক্তিশালী হ'ম এই কথাষাৰ আমাৰ দেশখন চলোৱা ৰাজ্যখন চলোৱা নেতাসকলে সাহিত্য সংস্কৃতি
যিসকলে ঘূৰি ফুৰিছে সেই মঞ্চবোৰে ভাবিব লাগিব, নহয় জানো? নহয়নে? আৰু এই যে সন্মানবোধটো, এখেতৰ ঘৰতনো কি হৈছে, এখেতেনো কি গাইছে, এখেতেনো কি শুনাইছে নিজৰ ল'ৰাটোক, খোৱাবৰ সময়ত মাকেনো কেনেকৈ খুৱাইছে, কোনটো গান গাইছে, এই কথাবোৰ যদি নুশুনে, শুনিবলৈ মন নকৰে, তেতিয়াহ'লে মনত আখেজ কৰবাত জন্ম হ'ব পাৰে। মোৰ নুশুনিলা, তোমাৰো নুশুনো, সেইটোৱেইতো নহয়নে কথাষাৰ? সন্মানবোধটো লাগিব। এতিয়া আন এটা কথা হ'ল যে কাৰ্বি সংস্কৃতি সঁচাকৈ বৰণীয়া সংস্কৃতি, যে যিসকল পূৰ্বপুৰুষে এক ঘণ্টাৰ পৰা ডেৰ ঘণ্টা বা দুঘণ্টা ধৰি গাব পৰা গীতটোক কণ্ঠস্থ কৰিছিলে, সেই গীতটোক মুখতেই বনাইছিলে, মৌখিকভাৱে সুৰ দি গাইছিলে, কাৰ্বি সংস্কৃতিৰ বিষয়ে যদি আপোনাক দুটামান কথা সুধো, যে আপোনাৰ দৃষ্টিত কাৰ্বি সংস্কৃতিৰ গীত, সাধুকথা নাইবা আন যিবোৰ আপোনাৰ গীত মাত আছে, সেই গীত মাতৰ বিষয়ে আপুনি যদি অকণমান অকণমান কৈ দিয়ে, ধৰক জোনটলিক চহোৱা গীত, ৰেডকিনং আলনৰ কথা ওলাল, তেনেকে বিয়াত আপোনাৰ ধৰক ছোৱালীজনী পলাই গ'ল মোমায়েকৰ পুতেকলৈকে, ছোৱালীজনী ঘৰত নাই, তেতিয়া যে ধৰক এই কথা বতৰাখিনি হয়, বা ছোৱালীয়ে চাব গ'ল, এনেকুৱা ধৰণৰ বিভিন্ন গীত আছে, কেইটামান আপুনি ক'ব নোৱাৰে নে, কেইটামান ভাগৰ কথা ক'ব খোজো? এইটোৱে বিশেষকৈ কাৰ্বিৰ সমাজত সংস্কৃতি বুলিলে আমাৰ তিনিটা সংস্কৃতি থাকে। প্ৰথম কথা হৈছে আমি কৃষি সংস্কৃতি, আনটো হৈছে সামাজিক যিটো সংস্কৃতি, আমাৰ বিয়া বাৰু বা যেতিয়া মানুহ মৰে সেই সংস্কৃতি, আৰু আনফালে আছে এটা সংস্কৃতি, এইটো আছে কাৰ্বিৰ সমাজত আমাৰ যিটো পূজা পাতল কৰে, সেইটো সংস্কৃতিৰ ধৰ্মটো সংস্কৃতি নহ'বও পাৰে, কিন্তু কিছু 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 কথা কিছু পূজা কিন্তু সংস্কৃতিৰ লগত খাপ খাই যায়। গতিকে সেই সংস্কৃতিসমূহ বৰ্তমান আমি যিটো দেখিছো, বিশেষকৈ আমাৰ এই কৃষি সংস্কৃতিৰ ওপৰত আমি নিৰ্ভৰ কৰিছো, যে আমি ধান উৎপত্তি কেনেকুৱা, এইখিনিত কাৰ্বিৰ সমাজত আছে, মদ কেনেকে উৎপত্তি হ'ল কাৰ্বিৰ সমাজত, এইখিনি তাৰ গীতৰ আকাৰে আছে, শিহুৰনো জন্ম কেনেকে, শিহুৰ জন্ম কেনেকে হ'ল, এনেকুৱা বহুতো আছে। গতিকে এই সংস্কৃতিসমূহ জীয়াই ৰাখিবৰ বাবে পাৰ হৈ যোৱা দিনবোৰত কিন্তু কাৰ্বিৰ সমাজত বিশেষকৈ অতি পৰিতাপৰ বিষয়, কেনেবাকৈ আমাৰ কাৰ্বি কালচাৰেল ছচাইটি ১৯৭৪ চনত জন্ম হ'ল কাৰ্বি ফেষ্টিভেল, এই কাৰ্বি যৌ মহোৎসৱ নথকাহেঁতেন কিন্তু আমাৰ যিমানখিনি পৰম্পৰা আমাৰ কৃষ্টি সংস্কৃতিবিলাক আছে কিন্তু এই বিলীন হৈ গ'লহেঁতেন। কিন্তু আমি ধন্যবাদ দিব লাগিব যে কাৰ্বি যুৱ মহোৎসৱ বা কাৰ্বি ইউথ ফেষ্টিভেল জন্মদাতা বিশেষকৈ ৰয় ইংহি ছাৰক, তেখেতে এতিয়া ছাত্ৰ জীৱনত তেখেতে উপলব্ধি কৰিছে যে কাৰ্বিৰ সমাজত ইমান আমি কলা সংস্কৃতি ইমান পৰিপূৰ্ণ, ইমান গীতসমূহ, লোকগীতসমূহ ইমান ইমান সুন্দৰ সুন্দৰবিলাক আছে, য'ত নেকি কাৰ্বিৰ সমাজে গীতৰ অবিহনে কোনো এটা নিয়ম আমি কৰিব নোৱাৰোঁ, কোনো বিয়া বাৰু কৰিব নোৱাৰোঁ, বা মৃতকবিলাকক যেতিয়া যমলৈ পঠিয়াব লাগিব হ'লেও আমি এই গীতেৰে ফাকেৰে যায়, আমি জুম তুলি যদি চাই আমি যদি খেতি কৰিবলৈ যায়, কৃষি কৰিবলৈ ধান চপাবলৈ হ'লেও আমি গীত মাত প্ৰয়োজন পৰে, গতিকে এইবিলাক আমি হেৰাই যাব নতুন প্ৰজন্মই যদি এইবিলাক হাতত নলয়। সেই উদ্দেশ্যৰে কাৰ্বি যৌ মহোৎসৱ আৰম্ভ হ'ল 1974 চনত ইউথ ফেষ্টিভেল হোৱাৰ পাছতহে 1977 কাৰ্বি কালচাৰেল ছচাইটি জন্ম হ'ল, তাৰমানে অভিভাৱকবিহীনহে যুৱ মহোৎসৱ জন্ম হৈছিল, কিন্তু পিছৰ পৰ্যায়ত যুৱ মহোৎসৱটো পৰিচালনা কৰিবৰ কাৰণে কাৰ্বি কালচাৰেল ছচাইটি জন্ম হ'ল, যাৰ ফলত আজি তাৰিখলৈকে আমি মানে 43 বছৰ কণ্টিনিউৱাছলি কোনো এটা বছৰ গেপ নথকাকৈ আমি যুৱ মহোৎসৱ আমি উদযাপন কৰিবলৈ সক্ষম হৈছো। আৰু এই ক্ষেত্ৰত ক'ব লাগিব, এই কাৰ্বি যুৱ মহোৎসৱ নথকাহেঁতেন কাৰ্বি সংস্কৃতিটো শেষ হৈ গ'লহেঁতেন,
গতিকে সেই কাৰ্বি যুৱচৰ যোগেদিহে আজি নতুন প্ৰজন্মই নতুন যুৱচামে আমাৰ কলা কৃষ্টি কলা সংস্কৃতি লোকগীতসমূহ লাহে লাহে তেওঁলোকে শিকিবলৈ চেষ্টা কৰিছে আৰু কিছু কিছু যুৱচামে তেওঁলোকে সক্ষমো হৈছে গতিকে এইখিনিহে মই ক'ব খোজোঁ কাৰ্বিৰ সমাজত কোনো এটা কাম কৰিবলৈ যাওঁতে কোনো এটা সমাজ কৰিবলৈ যাওঁতে কিন্তু সংস্কৃতিৰ অবিহনে আৰু গীত মাত অবিহনে আমি কেতিয়াও কৰিব নোৱাৰোঁ এইখিনিহে মই ক'ব খোজোঁ খুবেই ভাল লগা কথা সংস্কৃতিটো এষাৰ কথা আছে কি যে কোনোবা মানুহে যদি নাচিব নাজানে বা নাচৰ বিষয়ে নাজানে গীতৰ বিষয়ে নাজানে বা গীত গাব নাজানে সংস্কৃতিৰ বিষয়ে কোনো ধাৰণা নাই সি আপোনাৰ নেজ নোহোৱা পশু বুলি কৈছে গতিকে এটা জাতিৰ জীৱনটো আপোনাৰ আচলতে সংস্কৃতিত সোমাই থাকে আৰু এই সংস্কৃতিৰ যিখন নাও এই নাওখন এজন গুৰিয়াল লাগে তেতিয়াহে সি সন্মুখলৈ ঠিক পথেৰে আগুৱাই যাব আৰু কাৰ্বি কালচাৰেল ছ'চাইটিয়ে সেই গুৰিয়ালৰ কামখিনি কৰিলে সেই গুৰিৰ কথাটো ধৰিলে নহয় জানো আৰু সেইবাবেই বোধ কৰোঁ আমাৰ নৱপ্ৰজন্ম ক'ৰবাত আগ্ৰহী হৈ পৰিলোঁ যে নহয় আমি আমাৰ এই সংস্কৃতিৰ খেয়াল ৰখা উচিত যত্ন লোৱা উচিত নহয় জানো এতিয়া সংস্কৃতিৰ যিহেতু যত্ন ল'ব লাগিব কাৰ্বিৰ জনগোষ্ঠীৰ এই মুহূৰ্তত নৱপ্ৰজন্ম কিমানখিনি আগ্ৰহী তেওঁলোকৰ কৃষ্টি সাহিত্য মানে শিক্ষা ধৰি ৰাখিবৰ কাৰণে এগৰাকী সাংস্কৃতিক কৰ্মী হিচাপে কি অনুভৱ কৰে বা এইখিনি তেওঁলোকক নৱপ্ৰজন্মৰ মন মগজুলৈ লৈ যাবৰ কাৰণে আমি কি কৰা উচিত কাৰ্বি সমাজৰ জ্যেষ্ঠখিনি কি কৰা উচিত সেইটোৱে কথা বিশেষকৈ যদি ক'বলৈ যাওঁ ইয়াত কিছুমান আমি নিজৰ জাতীয় কৃষ্টি সংস্কৃতি জীয়াই ৰাখিবৰ কাৰণে কিছুমান সংস্কৃতিৰ এটা সংগ্ৰামৰ প্ৰয়োজন হৈ পৰে সংগ্ৰামৰ অবিহনে কোনো এটা সমস্যা কেতিয়াও সমাধান নহয় বৰ্তমান যে আমি যি দেখিছো পশ্চিমীয়া সংস্কৃতিৰ আগ্ৰাসনে আজি জাতীয় সংস্কৃতি প্ৰায় হেৰাই যোৱাৰ উপক্ৰম হৈছে এই ক্ষেত্ৰত কিন্তু আমি বহুত সাৱধানতা কৰা উচিত সেই লৈ কাৰ্বি কালচাৰ ছ'চাইটিয়ে ইয়াৰ উদ্যোগ লৈছো যে আমি পশ্চিমীয়া সংস্কৃতিৰ ওপৰত আমি নিন্দা নকৰোঁ আমি এভইড নকৰোঁ তথাপিতো আমি জাতীয় সংস্কৃতিৰ কেনেকৈ আমি ওপৰত লৈ যাব পাৰোঁ তাৰ বাবে আমি আপ্ৰাণ চেষ্টা চলাইছে সেইকাৰণে কাৰ্বি কালচাৰ ছ'চাইটি এটা মাণ্ডলী হিচাপে বিভিন্ন অঞ্চলত এৰিয়া সাপেক্ষে আমি কমিটি কথা আমি গঠন কৰিছোঁ ইয়াৰ উপৰিও আমাৰ কাৰ্বিৰ সমাজত বিভিন্ন দল সংগঠনসমূহ আছে আমাৰ সামাজিক সংগঠনসমূহ আছে তেওঁলোকৰ লগত আমি সদায় কাৰ্বি কালচাৰেল ছ'চাইটি আলাপ আলোচনাৰ মাজেৰে আমি একেটা নাৱৰে একেখন নাৱৰে আমি নিজৰ জাতীয় সংস্কৃতিক উদ্ধাৰ কৰিবলৈ আমি আপ্ৰাণ চেষ্টা চলাই গৈছোঁ এই ক্ষেত্ৰত আমাৰ নতুন প্ৰজন্ম যুৱচামে কাৰ্বিয়াং বিশেষ কাৰ্বিৰ সমাজত কাৰ্বি কালচাৰেল ছ'চাইটিৰ ওপৰত তেওঁলোকে এটা আস্থাও লৈছে আৰু সেই আস্থাটো মই এটা কাৰ্বি কালচাৰ ছ'চাইটিৰ সভাপতি হিচাপে বৰ্তমানলৈকে মই আস্থা লৈছোঁ তেওঁলোকে যেনে বিভিন্ন দল সংগঠনে যেনে যেনেকৈ কাৰ্বি কালচাৰ ছ'চাইটিৰ আস্থা লৈছে কাৰ্বি কালচাৰ ছ'চাইটিয়েও সেই দল সংগঠনসমূহক আমি আস্থা লৈছোঁ পৰস্পৰে পৰস্পৰক সেই আস্থা লৈ এটা জাতীয় সংস্কৃতি হেৰাই প্ৰায় হেৰাই যোৱা জাতীয় সংস্কৃতি এই উদ্ধাৰৰ যিটো আমি সংগ্ৰাম কৰিছোঁ সেই সংগ্ৰামৰ ক্ষেত্ৰত মই আশাবাদী আমাৰ নতুন প্ৰজন্মই ইয়াৰ আগভাগ ল'ব আৰু লৈয়ো আছে এইখিনি মই ক'ব খুজিছোঁ খুব ভাল লগা কথা আৰু আপুনি ক'লে যে আমি এভয়েড নকৰোঁ আওকাণ নকৰোঁ কিন্তু এইটোৰ লগতে আমাৰ নিজৰখিনি কেনেধৰণে আগবঢ়াই লৈ যাব পাৰি আমি তাতো গুৰুত্ব দিব লাগিব বতাহৰ গতিটো সলনি কৰিব নোৱাৰি কিন্তু নাৱৰ পালখন সলনি কৰি আমি নিজৰ ঠাইলৈ আমি নাওখন লৈ যাব পাৰোঁ সেইটোৱে সংগ্ৰামৰ এক ৰূপ হ'ব পাৰে নহয় জানো আৰু কাৰ্বি যুৱক যুৱতীসকলে বোধ কৰোঁ এবাৰলৈ মনত পেলোৱা উচিত হ'ব তেখেত প্ৰথমে অসম কাৰ্বি
তারপিছত অসমীয়া, তারপিছত ভারতীয়, ভারতীয় নহয় নে? হয়, প্রথমতে কার্বি, তারপর তখন অসমীয়া, অসমীয়া, তারপর ভারতীয়, ভারতীয়। গতি এই প্রাথমিক পরিচয়টা আমি রাখবই লাগবে, আর শিপা নোহাকে এডাল গছ ঠিয় হয়ে থাকব নয়। যদি তুমি নিজের কৃষ্টি সংস্কৃতির শিপাডাল হেরালা, তো আমি ডলার বগরি নাইবা সেই ঠারি নোহা বেঙেনাটোর দরে আমার অবস্থা হব, আমার হাঁহিব। আমি যেটা ইংরাজি গান গাই দিম তেতিয়া কব তুমি তো কার্বি হয়, তুমি তোমার গান এটা গাই দিয়াছো, আর সিদিনা যদি আমি গাব নো কব তুমি নিজের বস্তু না জানা। আচ্ছা, এটা কথা কও, সেইটো হৈছে যে কার্বি সংস্কৃতিক বাৰু কার্বি সমাজের মাজত আপনার বিলাই দিলো, লৈ গলো, আমার উঠি অহা প্রজন্মই সোয়াদ পালে, বাকি জনগোষ্ঠীবুৰে কেতিয়া পাব? মই নলবাৰী লাঠি মারি দিম বুলি কম, আইসানা খাইসানা বুলি কম, গোয়ালপরিয়া লোকগীতক প্রতিমা পাণ্ডে বৰুৱাই প্রতিষ্ঠা করলে, কার্বি সংস্কৃতির বিষয়ে তো আমি জানাব লাগিব। এই ক্ষেত্রে কার্বি আপনার কালচারেল মানে সোসাইটি কেনে ধরনের পদক্ষেপ লৈছে যে আমি কার্বি, এয়া মূর গীত, এয়া মূর নাচ, এয়া মূর কাপড়, এয়া মূর খাদ্য, মই এনেকে খাও, মই এনেকে রাঁধু, মই গাহরি মাংস, পিঠাগুড়ি আর ডমুর পাতেরে খারি বনাও, আর এইখিনি নহলে আমার কোনো পূজা পাতলত আমার আসলে মন নভরে। এই কথাখিনি নলবাৰী মানুষজনক, নগাঁর মানুষজনক, শিবসাগরের মানুষজনক জানাম কেনেকে? ঠিক মই অলপতে কলো নিজের জাতীয় সংস্কৃতি জিয়াই রাখার স্বার্থক আমি সংগ্রামের প্রয়োজন বলে মই কলো। সেই সংগ্রামের বাইরে আমার প্রচার প্রচার মাধ্যমে যাব লাগবে। মই কব খোঁজো যে কার্বি সংস্কৃতি জিয়াই থাকলে অসমখন জিয়াই থাকবে এই নয়। অসমত থকা সকল জনগোষ্ঠীবিলাক যেটো নিজস্ব এটা কৃষ্টি সংস্কৃতি আছে, প্রত্যেকটো কৃষ্টি সংস্কৃতিয়ে নিজে নিজে এইটো জিয়াই রাখব লাগিব। গতিকে মই আমিও কব খোঁজো আমার কার্বি সমাজের লগত আপুনি গলে আমি যেটো বর্তমান আমি কৰিবলৈ গৈ আছো, আমি ইমানকে আমি সফলতা বুলি আমি গৌরব কৰিব নোৱাৰো। বর্তমান এতিয়া কেঁচুৱা অৱস্থাত জাতীয় সংস্কৃতি জিয়াই ৰাখিবৰ কাৰণে আমি যেটো কৰিবলৈ গৈ আছো, বর্তমান আমি কেঁচুৱা অৱস্থাত, আমি গৌরব করব নয়, আমি সংস্কৃতি আমি যাই আছো, এটা আমি এটা গৌরব করব নয়। অলপতে কলো কেখন মানে কিতাব উলিয়াইছে, এটা আজির পর 30-40 বছর আগত কার্বির কিতাবই নাছিল, কিতা এটা নতুন প্রজন্মে শিকি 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 কিতাব লিখবলে আরম্ভ করলে, গতি সেই কন্টিনিউটি যদি যায় তেতিয়াহে হব। সেইকারণে কিছু মানে বহুতো কৈছে এই জাতীয় সংস্কৃতি উদ্ধার করার ক্ষেত্রে কিছু বাধা সম্মুখীন হবলগীয়া হয়, তা জাতিগত কথা আহি যায়। কিন্তু মই এজন সাধারণ সাংস্কৃতিক কর্মী হিসাবে কিন্তু সংস্কৃতির কোনো জাত থাকিব নালাগে, নোৱাৰে। আজি কার্বি সংস্কৃতি আজি নলবাৰী বিলাকো গ্রহণ করব লাগিব, নলবাৰী আর সংস্কৃতি গোয়ালপাৰী বিলাকো গ্রহণ করব লাগিব, গোয়ালপাৰী আর সংস্কৃতি আমার কামরূপী গ্রহণ করব লাগিব। এই সমন্বয় যদি থাকে, যদি পরস্পরে যদি পরস্পরক যদি এই সন্মান যদি যাচিব পারে, তেতিয়া অসমত থাকা সকল জনগোষ্ঠীর সংস্কৃতি সমূহ জিয়াই থাকিব পারিব, আর তার লগতে অসমখন জিয়াই থাকিব পারিব, জাতিটো জিয়াই থাকিব পারিব বলে মই দৃঢ় বিশ্বাস। আর এই ক্ষেত্রে মই মোর জীবন থকালৈকে, মোর তেজ থকালৈকে মই ঘুরি যাবর বাবে মই আগবাড়ি গৈছো, আর ঘুরি যাবলৈ ঘুরি যাম বলে মই স্থির করেছো। ক্রদাউরিয়া, মই জানিব বিচাৰিছিলোঁ যে কেনেকুৱা ধৰণৰ পদক্ষেপ লোৱা হৈছে বা হৈছে নেকি, যে ধৰক আন অসমৰ আন এটা অঞ্চলৰ মানুহেও যাতে আপোনালোকৰ নাচ গীত মাতখিনি জানিব পাৰে, চাব পাৰে, তাৰ কাৰণে কিবা ব্যৱস্থা লোৱা হৈছে নেকি, তেনেকুৱা কিবা ষ্টেপ? নাই, বৰ্তমানলৈকে তো নাই, হয় বৰ্তমানলৈকে নাই, কিন্তু এটাই প্লেটফৰ্ম আমি কৰি লৈছো যে কাৰ্বি যুৱ মহোৎসৱ, হয় বছরেকত কার্বি যুব মহোৎসব হয়। সেই যুব মহোৎসব কার্বি আংলং বসবাস করা সকল জনগোষ্ঠীকে আমি আমন্ত্রণ জানাও নিজের নিজের কৃষ্টি সংস্কৃতি তাদের প্রদর্শন করবর কারণে। এইখানে বর্তমান পদক্ষেপ, কিন্তু আমার বড় সংস্কৃতি কার্বিবিলাক গ্রহণ করা, কার্বি সংস্কৃতি বড়বিলাক গ্রহণ করা এই পর্যায়ত আজি তারিখলৈকে গৈ পোৱা নাই। কিন্তু সেই কারণে মই কৈছো ইয়াত সংস্কৃতি এটা সংগ্রাম লাগিব, এটা সমন্বয় আনিবর কারণে
পরস্পরে পরস্পরক যাতে আমি গ্রহণ করব পারো এটা মই অলপতে কলো হেকারণে বর্তমান কেচুয়া অবস্থা গতি কিছু একটা নীতি আদর্শ প্রয়োজন সেই নীতি আদর্শ আমি এটা আলাপ আলোচনার মাজতেহে হয়ে আছো আর মই আজি শ্রোতাসকলের আগত মই এইটুকু খব খুঁজো মই এটা আহ্বান জানাব খুঁজো যে অসমত বসবাস করা সকল জাতি জনগোষ্ঠী নিজের নিজের সংস্কৃতি জিয়াই রাখি আর একটা জাতির সংস্কৃতি অন্য একটা জাতির জন সংস্কৃতির উপর একটা ভাল পোয়া বা গ্রহণ করা এই পদক্ষেপ আমি লোক আমার মহাপুরুষ শঙ্করদেব আর মাধবদেব দুজনা গুরুক অসমবাসীর অধিকাংশ জানে তেওঁলোকে এবার কৈছিলে মহাপুরুষ দুজনা এজনায় কলে যে চাউল কথা নে হরি কথা পেটটোর অবস্থাটো কি হব যদি রাম রাম করে থাকো কারণ দেহাটোও তো চলিব লাগিব নোখোৱা নেমেলাকে তো সংস্কৃতি রক্ষা কেনেকে করি মোটো মূর ঘুরায় মই পড়ি যাম এয়া হল বাস্তব সত্য এই ক্ষেত্রত আপনি ধর কৃষ্টি সংস্কৃতির কারণে যুঁজিবলে উলাই আহিছে আরো দশজন উলাই আহিব এই তেওঁলোকৰ বাবে তো কিবা পৃষ্ঠপোষকতার প্রয়োজন হব রজা ঘরের পর আপনি কি আশা করে বা এই ক্ষেত্রে রজা ঘরের দৃষ্টিকোণ তো কি বলে ভাবিছে মই চাল কথার কথা কইছো কেতিয়া আমি চাল কথার কথা আসলতে পাহরিব নালাগে মই তেতিয়া গাব পাৰিম যেতিয়া মোর পেটত ভাত থাকিব আর দেহত শক্তি থাকিব রজা ঘরের কথা এইটাই আসল কথা এইখানে কবলৈ গেলে কিছু সমালোচনাত আহি যায় নকৈও নোৱাৰো আজি আমি দেখিছো সাংস্কৃতিক কর্মীসকল বা বিশিষ্ট সাংস্কৃতিক সাধকসকল তেওঁলোকৰ গান তেওঁলোকৰ সুৰ মানুহে গ্ৰহণ কৰে কিন্তু সেই সংস্কৃতিৰ সাধক সেই গীতিকাৰ সেই সুরাকাৰ তেওঁলোকৰ অৱস্থা কি সমস্যা কি কিন্তু এই ক্ষেত্ৰত আজি বৰ ঘৰ মানুহে চিন্তাৰ কৰাৰ বাহিৰত এইটো দুখৰ কথা মই নিজেও উপলব্ধি কৰিছো আজি অসম ছাত্ৰ সন্থাই মোক বঁটা প্ৰদান কৰিলে মই ধন্যবাদ দিছো কিন্তু সেই বঁটা লৈ পেলাই মই মোৰ জীৱনটো মই মোৰ পৰিয়ালটো নচলে যদি মই গোটেই জীৱন যদি সংস্কৃতিৰ কাম কৰিবলৈ হলে মোক বা মই বুলি নহয় যিমানখিনি সাংস্কৃতিক কৰ্মীবিলাকে আছে তেওঁলোকৰ ওপৰত বৰ ঘৰ মানুহে ৰজা ঘৰ মানুহবিলাকে চিন্তা কৰাৰ প্ৰয়োজন কিন্তু বৰ্তমান পৰিস্থিতিত এই ক্ষেত্ৰত কিন্তু দুখ লগা গতিকে মই আহ্বান জনাব খোজো বৰ ঘৰ মানুহবিলাকে রজা ঘরে মানুষগুলাকে কৃষ্টি সংস্কৃতি আর ভাষা এই ক্ষেত্রে জিয়াই রাখবর কারণে এই গুরি দুর্তাবিলাক এই কর্মীবিলাক চোয়া চিতার করা কেবাটা পথ অবলম্বন করা উচিত বলে মনে করব খুঁজেছো এই ক্ষেত্রে আমার শ্রোতা দর্শকে বুধকর কথাখার গুরুত্ব উপলব্ধি করেছে কিয়নো আমার মহাপুরুষজনে কোয়ার দরে চাউল কথা নেহরি কথা সুদা পেটেরে সংস্কৃতি রক্ষা করা বহুত সময় সম্ভব নহয় আর এই ক্ষেত্রে যেহেতু বিভাগীয় কর্তৃপক্ষ আছে সাংস্কৃতিক বিভাগ আছে সরকার এখন আছে আর সরকারে যদি এই ক্ষেত্রত দৃষ্টি দিয়ে শিল্পীসকলের প্রয়োজন কি শিল্পীসকল কেনে ধরনের জিয়াই থাকিব যিয়ে গীত গায় যিয়ে বজায় যিয়ে সংস্কৃতির অনুশীলন করে তেওঁলোকর বাবে যদি চিন্তা করে তেতিয়াহলে প্রকৃতার্থত কিবা এটা করা হব আর তাকে নকৰি যদি মেলে মিটিংয়ে মাত্র সংস্কৃতি রক্ষার বাবে স্লোগান দিয়া হয় তেতিয়াহলে সি আসলতে প্রকৃতার্থত খুব সন্তোষজনক কথা নহব আমি চমুয়াই আনি লাহে লাহে সেইটো হৈছে আমার উত্তর পূব ভারতবর্ষত অলেখ জাতি জনগোষ্ঠী আছে ভাষা আছে কিন্তু আপুনি অকণমান আগে কৈছিলে ভাষার কথা যে ভাষাও জিয়াই রাখিব লাগিব কারণ ভাষাত আবেগ থাকে আজি কার্বি লড়া এজনে হিন্দিত একটা ভাষণ দিয়ক
আর নিজের ভাষাত ভাষণ দিয়ক দুটার মাজত শুনোতে কোরবাত অনুভব করতে কোরবাত পার্থক্যটা থাকবেই নহয়নে? আমার সমাজতো হয়েছে, আমি বিদেশী ভাষায় আজিকালি মা দেউতাকক মাতো, মা দেউতা বুলিও নকও, আমি আন ভাষা ব্যবহার করো। মা দেউতাক মাতিবলৈ যদি আনর ভাষা ধার করব লাগে তেতিয়ালে কি বহুত দুখর কথা হয়। এই ক্ষেত্রে আমার লামা তাসির কথা মনত পড়ছে। লামা তাসি হয়েছে আপনার অরুণাচলর, আর লামা তাসিয়ে গ্রেমি অ্যাওয়ার্ডসর কারণে তখন উত্তর পূব ভারতবর্ষের প্রথমগী ব্যক্তি আছে গ্রেমি অ্যাওয়ার্ডসর কারণে নমিনেশন পাইছিল। তখেতে বুদ্ধিস্ট মঙ্ক হয় আর তখেতে বুদ্ধর সেই বুদ্ধিস্ট যুর মন্ত্র আছে সেইব চান্টিং করে, সেইব গায়। আর তখেতে এবার কইসিলে এখন সভাত যে তুমি যদি আনর কৃষ্টি সংস্কৃতি দেখি আগে ভাবিলা মইনো কি গাম কেনেকে গাম মোটো নাকি বেয়াই শুনে, তার মানে তুমি ভাগরি গলা, তুমি হারি গলা, আধা হারি গলা, বাকিখিনি স্টেজত হারিবা, তুমি মঞ্চত হারি যাবা। এতিয়া কথাটো হল যে কৃষ্টি সংস্কৃতির কথা উলাইছিলে আর আপনি কৃষির সহিতে জড়িত সংস্কৃতির কথা কৈছিলে, ধরক আপনার মৃত্যুর সহিতে জড়িত, জন্মর সহিতে জড়িত, এনে ধরনের কৈছিলে। যদি মই আপনার অনুরোধ করো আপনার আটাইতকৈ ভাল লগা কোনো একটা বিষয়ের এটি গীত চমকে আওড়াবর কারণে, তেতিয়াহলে বোধ করো দর্শকেও ভাল পাব যদি দুই মিনিটের কারণে আপনি গাই দিন যে এইটো এই কারণে এই গীত শুনা দরকার, কিয়নো গীতবর পিছফালে একোটা কাহিনী থাকে। গীত গান যে কাজি সমাজত বিশেষ এই বিয়া প্রচলন হয় হয় বিয়া কেন প্রচলন হল তাহলে এটি গীত গীত কি অল্প গাই দিই। আচ্ছা, শিশুম পং পেন সোম পি বাঙ্গির পো বাঙ্গিনি সেলুতিয়া খাদ্রি বাঞ্চি চিংকি বাঞ্চার নাম চিদন্দ্রে সেবিহার লং দি পেন্তুঙ্গে আর লং বিপেনলি দুজন বন্ধু আছিল। এই দুজন বন্ধুয়ে এদিন গাঁৱৰ এটা রাস্তা তিনিআলিত দুজনে লগ লাগি কথা পাতিলে, চাও আমি যিটো নদীর পানি আমি খাইছিল সেই নদীর তার আগত তাত আকলি রংসুপি বলে আছে, আকলি আকলি গাঁও, মানে ইমান জ্ঞান চান একো নাছিল, অল্প অসভ্য ঠাই। সেই নদীবিলাকে সদায় চুয়া মানে চুয়া পেলাই দিয়ে, হে লৈ পেলাই লংবি আর আমার বেলংবি আর হার লংবি দুজনে কলে আপনাদেরকে এনেকা লেতেরা বস্তু নদীত নেপেলাবা, আমি সেই পানিতে আমি খাইছো, সেই পানিতে আমি গা ধু, তেওঁলোকে নামানে। সেই লৈ সেই দুয়োজনে থিৰাং কৰিলে আমি যুদ্ধ কৰিব লাগিব, যুদ্ধ কৰি শেষ নকৰিলে আমি সেই চোৱা পেলোৱা মাছ পানী আমি খাই থাকিব লাগিব। সেই লৈ এদিন তেওঁলোকে যেতিয়া যুদ্ধ কৰিবলৈ তেওঁলোকে হাতত ধনু উকা লৈ গৈছিলে তার মাজতে এজন আরি মুরংপি বলে এজন বুড়িজনীক লগ পালে। তে বুড়ি গলে উপাসত তোমালোকে কজা, তাতে কলে আমি এই আকলি রংসপি যাম, আমি যুদ্ধ করিম কিহর কারণে, কিহর কারণে আর আমাক সদায় আমি সদায় বারে বারে আমি কলো তেওঁলোকে আমার যদি যদি নদী পানি খাইছিল সেই নদীর পানি তেওঁলোকে সদায়
লেতেৰা লেতেৰা বস্তু পেলাই দিয়ে, আমিতো সদায় চোৱা থকা পানী আমি খাই থাকিবলগীয়া হ'ল, নামানে। তে বুঢ়ীজনে ক'লে তোমালোকে খং নকৰিবা, তেওঁলোকে মানুহ আমিও মানুহ, আমাৰ মাজত আলাপ আলোচনা কৰি তেওঁ সমস্যা সমাধান হ'ব। কিন্তু কি আমি শুনিছোঁ আমাৰে গাঁৱত বহুত আগত তাৰমানে যি ঈশ্বৰৰ লগত অলপ ওচৰত তাত বোলে এটা বিয়া আছে, ঈশ্বৰবিলাকৰ এটা বিয়া আছে, তোমালোকে তাত যোৱাছো, আমাৰ এই কাবিৰ সমাজতো বিয়া বিয়া কাম কৰিম, আমিতো কোনো এটা নীতি নিয়ম নাই বিয়া বাৰু, তোমালোকে এই যুদ্ধ যোৱাৰ সলনিত তাত গৈ পেলাই তোমালোকে বিয়াৰ কাম শিকি আহা, এই কথা পাকি এই বেলংবি আৰু হালংবি তাত গৈ পেলাই এই বিয়াৰ নীতি নিয়মটো শিকি আনি এই কাৰ্বিৰ সমাজত তেওঁলোকে প্ৰচাৰটো চলাইছে, এই বাকী সেইটোৱে। আপোনাক বহুত ধন্যবাদ, কিয়নো কাৰ্বি সমাজৰ বৰণীয়া সংস্কৃতিৰ বিষয়ে আপুনি ইমান সুন্দৰকৈ ব্যাখ্যা কৰিছে, আৰু সঁচাকৈ আমাৰ ছাত্ৰ ছাত্ৰী, আমাৰ শিক্ষক সমাজ যিয়ে মহাবিদ্যালয়ত ছাত্ৰ ছাত্ৰী পঢ়ুৱাই বা বিশ্ববিদ্যালয়ত মানুহ কৰে ছাত্ৰ বা ছাত্ৰী এগৰাকী, তেওঁলোকে বোধ কৰোঁ এই কথাবোৰত গুৰুত্ব দিলে খুবেই ভাল হ'ব, নহয়নে? আচ্ছা, শেষ কৰিম, কিন্তু গীত গালে গীতৰ সৈতে আপোনাৰ বাদ্যযন্ত্ৰৰ কথা আহে। খুব চমুকৈ যদি মই আপোনাক কওঁ যে কাৰ্বি সংস্কৃতিৰ সৈতে জড়িত, বিশেষকৈ গীতৰ সৈতে জড়িত, নৃত্যৰ সৈতে জড়িত সংগত কৰিবলৈ কোনবোৰ বাদ্যযন্ত্ৰ আপোনাৰ সাধাৰণতে ব্যৱহাৰ কৰা হয়? আমাৰ বিশেষকৈ ঢোল, হয়, তাত চেংপি বুলি কয়, চেংপি এই কাৰ্বি বৰ ঢোলটো। এতিয়া আমি এটা মানুহ যেতিয়া মৰে, হয়, তাত যেতিয়া আমি সকাম কৰি শ্ৰাদ্ধ কৰে, তেতিয়া এই ঢোলটো আমি ব্যৱহাৰ কৰা হয়। আচ্ছা, চেংপি, চেংপি সেইটো আপোনাৰ আন হেৰিত ব্যৱহাৰ নকৰে নেকি, আন বাদ্য মানে দুইটা ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰোঁ, এটা হৈছে আমি দশাত ব্যৱহাৰ কৰোঁ, আনফালে এইটো আৰু ভাল ভালৰ কাৰণে আমি কৰোঁ। যেতিয়া আমাৰ গাঁৱত ডাঙৰ এটা অতিথি আহিব, ডাঙৰ মানুহ আহিব, সন্মানীয় কোনোবা আহিব, সেই ঢোলেৰে তেওঁলোকক আদৰণি জনায়। এই আদৰণি লোৱাৰ কাৰণে, আদৰণি জনোৱাৰ কাৰণে এই ঢোলটো ব্যৱহাৰ কৰে। আৰু আনফালে যিবিলাক জুম তুলি যিবিলাক কৃষিৰ লগত জড়িত, এইটো হৈছে আমাৰ চেংবুৰু। আচ্ছা, চেংবুৰু, চেংবুৰু এইটো হৈছে আমাৰ চামৰাৰ জাতীয় আমাৰ বাদ্যযন্ত্ৰ। আৰু আনফালে আছে কুমলিয়েং, কুমলিয়েং কুমলিয়েংটো হৈছে ক'বলৈ গ'লে তেওঁ ভায়লিন। আচ্ছা, কিন্তু আমাৰ কাৰ্বি ভায়লিন নিচিনাই, কিন্তু এটাই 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 ৰছীডাল থাকে। আচ্ছা, এডাল ষ্ট্ৰিং, এডাল তাৰ এডাল এটা এডালে থাকে। আচ্ছা, কিন্তু ভায়লিনটো বহুত তাৰ আছে, কেইটা এডাল থাকে, চাৰিডাল থাকে, এইটো এটাতে থাকে, এডাল থাকে। তাৰপিছত কুমডেং ডং, কুমডেং ডং আমি তুলনা কৰিব পাৰোঁ গীতাৰ। আচ্ছা, গীতাৰ বহুত ষ্ট্ৰিং থাকে, হয়, কিন্তু আমাৰ কুমডেং ডং দুইটাই থাকে। আচ্ছা, এই দুইটাৰ লগতে আমাৰ কাৰ্বিসকলৰ যিখিনি গীত, হয়, যিকোনো সুৰ, হয়, চব এই দুইটাৰ লগতে সলাব পাৰে, এই এটা তাৰেৰে চব সুৰ লৈ দিব পাৰে। আৰু আনফালে আমাৰ চেং কুম্বাং আছে, বাঁহেৰে সজোৱা এটা আছে, যিটো চেং কুম্বাং বুলি কোৱা হয়, আৰু তাৰপিছত তুৰুলিত বুলি কোৱা হয়, মাটিৰ লগত বনোৱা টিট টিট এনেকৈ কব যায়, তুৰুলিত বুলি কোৱা হয়, ঠিক তেনেকে। আৰু চেং তাৰচিং বুলিও আছে, টিচুৱা চেং বুলি কোৱা হয়, সেইটো আমাৰ এইটো গছৰ নাম মই নাজানো, অসমীয়া লগত মই ক'ব নোৱাৰিলো, যে নহওক আমাৰ এই সৰু সৰু এটা গছডাল থাকে, তাৰচিং বুলি কোৱা হয়, সেই তাৰচিং দি সেই বনোৱা হয়। ঠিক তেনেদৰে আমাৰ এই বাদ্যযন্ত্ৰ এইখিনিহে বৰ্তমান আমাৰ, আৰু তাৰ লগতে আছে আমাৰ মুড়ি টংকো, মুড়ি টংকো আছে, মুড়ি জাং কেক আছে, পংচি আছে, বিভিন্ন ধৰণে আমাৰ আছে। কিন্তু আগৰ যুগত আমাৰ গীতৰ লগত সুৰ মিলাই একেলগে নবজায়, কিন্তু আজিৰ নতুন প্ৰজন্মই এইটো চেষ্টা কৰিছে, গোটেই বাদ্যযন্ত্ৰ লৈ পেলাই আমাৰ লোকগীতৰ লগত, আধুনিক গীতৰ লগত কেনেকৈ তাল মিলাই কেনেকৈ বজাব পাৰোঁ, এতিয়া আমাৰ এই প্ৰচেষ্টাটো অব্যাহত আছে। গতিকে ইয়াৰ সফলতা বুলি আমি ক'ব নোৱাৰোঁ, কিন্তু ইয়াৰ আপোনাৰ চেষ্টা চলি গৈছে, খুব ভাল লাগে। খুবেই ভাল লগা কথা। আৰু আপোনাৰ যে আপুনি ইমান সূত্ৰত ক'লে যে আমাৰ নতুন প্ৰজন্ম অলপ বেলেগ ধৰণে তাক গীতৰ সৈতে বাদ্যযন্ত্ৰ সংগত কৰি বজোৱাৰ চেষ্টা কৰিছে,
কোনোবা মনীষীয়ে জ্ঞানী মানুহে কৈছিল যে পৰিৱৰ্তনেই পৰিৱৰ্তনশীল পৃথিৱীৰ অপৰিৱৰ্তনীয় নীতি, তুমি বিচৰা বা নিবিচৰা, দিন শেষ হ'ব ৰাতি হ'ব, ৰাতি শেষ হ'ব পুৱা হ'ব, আকৌ দিন হ'ব, আৰু গছে পাত সলাব, চৰাই মাতিব, আগবাঢ়ি থাকিব, তুমি মন কৰিলেও পৰিৱৰ্তন হ'ব, মন নকৰিলেও পৰিৱৰ্তন হ'ব, কাৰণ ই পৃথিৱীৰ অপৰিৱৰ্তনীয় নীতি। ক'ৰবাত যদি কাৰ্বি সমাজৰ নতুন প্ৰজন্মই তেওঁলোকৰ পূৰ্বপুৰুষে কৰাতকৈ অলপ বেলেগ ধৰণে কৰিবলৈ চেষ্টা কৰিছে, এইটোত বোধকৰি আচৰিত হ'বলগীয়া একো নাই, হ'বও পাৰে পৰিৱৰ্তন, নহয় জানো? আমি শেষ কৰিম, তাৰ আগে আগে এষাৰেই কথা ক'ব খুজিছোঁ যে আমাৰ আলোচনাত খেলৰ বিষয়ে থাকি গ'ল। আচলতে খেল, পোচাক, এইবোৰ একো একোটা সংস্কৃতিৰ বিষয়বস্তু, নহয় জানো? কিন্তু আমি সুখী এইকাৰণেই যে দিনযোৰা পৰিশ্ৰমৰ অন্তত বা দিনযোৰা ব্যস্ততাৰ অন্তত আপুনি আমাক ইমানখিনি সময় দিলে, আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আপুনি আমাৰ ষ্টুডিঅ'ত উপস্থিত হ'ল, আৰু আপোনাৰ মুখৰ কথাখিনিয়ে আমাৰ ছাত্ৰ ছাত্ৰী সুধি সমাজক উপকৃত কৰিব বুলি আমি মনে প্ৰাণে বিশ্বাস কৰোঁ, আৰু সেইবাবে আপোনাক আমি অন্তৰৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে আপোনাৰ উত্তৰোত্তৰ উন্নতি হয় আৰু আপোনাৰ মনসংযোগৰ সীমা অসীমলৈ গতি কৰক, যাতে আপুনি কাৰ্বি সমাজৰ সংস্কৃতিৰ গুৰি ধৰিব পাৰে, ইয়াক আগবঢ়াই লৈ যাব পাৰে বা নৱপ্ৰজন্মক পথ দেখুৱাব পাৰে। আপোনাক আমাৰ ষ্টুডিঅ' অহাৰ বাবে পুনৰ ধন্যবাদ জনাইছোঁ, আৰু এই মুহূৰ্তত আমি আমাৰ অনুষ্ঠান সামৰণি মাৰিছোঁ। নমস্কাৰ।